নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত লৈ আহিছোঁ এক ব্ৰিক ব্ৰেকিং খবৰ চ' বন্ধু বান্ধৱীসকল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পুনৰ এক বিশেষ ঘোষণা হয় বন্ধু বান্ধৱীসকল অসম চৰকাৰে দিবলগীয়া এক লাখ চাকৰিৰ ওপৰত পুনৰ মন্তব্য দাঙি ধৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চ' যোৱাকালি বিত্ত বিভাগৰ এক বিশেষ তথ্য অসমীয়া বাতৰি কাকত দৈনিক জনমভূমিত অতি বিহলভাৱে প্ৰকাশ পাই উঠিছিল আৰু এই তথ্য আজি সঁচা নে মিছা সেই কথা আজি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দাঙি ধৰিছে কিন্তু কিনো ক'লে আজি এই মুখ্যমন্ত্ৰী ডাঙৰীয়াই সকলোৱে তথ্য আজি আমি এই ভিডিঅ' আলোচনা কৰিম যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱী ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব চ' বন্ধু বান্ধৱীসকল আজি কৰিবলৈ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ চ' যোৱাকালি বাতৰিকাকতখনত এনেধৰণৰ তথ্যসমূহ প্ৰকাশ পাই উঠিছিল য'ত উল্লেখ আছিল যে কেবিনেটৰ সিদ্ধান্তসমূহ গোপনে ৰাখিছিল অসম চৰকাৰে ইয়াৰোপৰি উল্লেখ আছিল যে নতুন পদ সৃষ্টিত প্ৰতিবন্ধকতা আৰু বিত্ত বিভাগৰ তাৰোপৰি আছিল নতুন পদ সৃষ্টিৰ বাবে বিভিন্ন বিভাগে দিয়া ফাইলসমূহ ঘূৰাই পঠাইছে বিত্ত বিভাগে বুলি এই নিউজৰ পেজখনত উল্লেখ কৰিছিল তাৰোপৰি আছিল মাত্ৰ বৰ্তমান এতিয়া চাৰিটা বা পাঁচটা বিভাগতে খালী পথ আছে বুলি ইয়াত প্ৰকাশ হৈছিল তাৰোপৰি এক বিগ ব্ৰেকিং হিচাপে মুকলি হৈছিল যে দৰমহা দিবলৈ ধন নাই বিত্তীয় সংকটত জুৰুলা চৰকাৰ এই সকলোখিনি তথ্য অসমীয়া বাতৰি কাকত দৈনিক জনমভূমিত প্ৰকাশ পাই উঠিছিল কিন্তু আজি বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে যে অসম চৰকাৰে যি দিবলগীয়া এক লাখ চাকৰিৰ নিযুক্তি তেওঁলোকে গণি গণি এটা এটাকৈ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিব হয় বন্ধু বান্ধৱীসকল আজি তামুলপুৰত অনুষ্ঠিত হোৱা চি এম মিটিঙৰ যি এই তেওঁ দাঙি ধৰিছে যে নিৰ্বাচনৰ আগতে তেওঁ কৈছিল যে অসমৰ ল'ৰা ছোৱালীক গণি গণি এক লাখ চাকৰি নিযুক্তি দিব আৰু আজি সেই ব্যক্ত তেওঁ সকলো ৰাইজৰ আগত ব্যক্ত প্ৰকাশ কৰিছে যদি তেওঁ সেই কথাষাৰ সত্য হয় তেন্তে এই বাতৰি কাকজৰ প্ৰতিটো নিউজ আপোনালোকৰ বাবে মিছা হৈ পৰিব আৰু এইখিনি কথা আপোনালোকে বিশ্বাস নকৰি আপোনালোকৰ নিজকে ডিমটিভেশ্যন নকৰিব চ' বন্ধু বান্ধৱীসকল অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি কথা কৈছিল তাৰ ওপৰত মোৰ ওচৰত ইয়াতে ভিডিঅ' ক্লিপ আছে চ' আপোনালোকে প্ৰথমতে সেই ভিডিঅ' ক্লিপটো এবাৰ আমি এক লাখ লৰা ছোৱালীক এতিয়া আজি আকৌ মই মুখ্যমন্ত্ৰী হিচাপে কৈছো যে হয় ইলেকশ্যনৰ আগত যেতিয়া মই যেনেকে কৈছিলো এক লাখ লৰাক চাকৰি দিম গন্তি কৰি কৰি আমি এক লাখ লৰা ছোৱালীক চাকৰি দিমেই এই প্ৰতিশ্ৰুতি মই আকৌ এবাৰ আপোনালোকৰ আগত দোহাৰিছো বন্ধু বান্ধৱীসকল আজি তামুলপুৰত অনুষ্ঠিত হোৱা এই চি এম মিটিংখনত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰে যিখিনি তথ্য দাঙি ধৰিলে সকলোখিনি তথ্য শুনি নিশ্চয় আপোনালোকে গম পাইছে যে অসম চৰকাৰে দিবলগীয়া এক লাখ চাকৰি নিযুক্তি গণি গণি দিব বুলি তেওঁৰ আজি মন্তব্য প্ৰকাশ কৰিলে হয় বন্ধু বান্ধৱীসকল অসম চৰকাৰে এই এক লাখ নিযুক্তি অসমৰ নিবনুৱা এক লাখ যুৱক যুৱতীক গণি গণি চাকৰি দিম বুলি আজি মন্তব্য দাঙি ধৰিছে কিন্তু এই যিখন এই নিউজত প্ৰকাশ পাইছিলে এইখিনি তথ্য সম্পূৰ্ণ ভাবে ভুয়া তথ্য বুলি আজি এই মুখ্যমন্ত্রী তথ্য দ্বারা প্রমাণিত হয়েছে সো বন্ধু বান্ধবী কিন্তু এটা প্রশ্ন হল যে এই তথ্যখিনি কিয় এনেদৰে বাতৰি কাকত উপস্থাপন কৰিব লাগে তারপর প্ৰতিক্ৰিয়া কি আমাৰ কমেন্ট বক্সত আপোনালোকে কমেন্ট কৰি নিশ্চয় জনাব সো বন্ধু বান্ধবী আজির চাই যদি ভাল পাইলে এটা লাইক কৰিব লগতে বন্ধু বান্ধবীদের ভিতরে যিমান পাৰে শেয়ার কৰিব সো তাৰ ওপৰত যদি আমাৰ চ্যানেলে প্ৰথমবাৰ ভিজিট কৰিছে চেনেল ছাবস্ক্ৰাইব সাবস্ক্রাইব করে অহা ঘণ্টা বেলটো বজাই ৰাখিব সো বন্ধু বান্ধবী আজিলৈ ভিতৰত ইমানেই ধন্যবাদ জয় অসম